রাজ্যত বৃদ্ধি হয়েছে তাপমাত্রা আর পূর্বতক প্রায় 8-9 ডিগ্রি পর্যন্ত তাপমাত্রা বৃদ্ধি হয়েছে। বরষুণের বাবে যেহেতু 22-23 ডিগ্রি অবনমিত হয়েছিল তাপমাত্রা, কিন্তু তাপমাত্রা হ্রাস হওয়ার সময়তেই হঠাৎ তাপমাত্রা বৃদ্ধি হয়েছে রাজ্যত। আমি লই আইছো বিশেষ খবর, বরষুণের পাছতে রাজ্যত ভয়ঙ্করভাবে তাপমাত্রা বৃদ্ধি হওয়া দেখিলে পাওয়া গেছে। তাপমাত্রা বৃদ্ধি হলে কি কি সমস্যা হব পারে আমি সবিশেষ জানাম। যেহেতু তাপমাত্রা বৃদ্ধি হলে শরীরত বহু সমস্যা দেখা দিয়ে আর বরষুণের পাছতে রাজ্যত বৃদ্ধি হয়েছে তাপমাত্রা, পূর্বতক 9 ডিগ্রি বৃদ্ধি হল তাপমান। বরষুণের বাবে রাজ্যত তাপমান হ্রাস হয়েছিল, কিন্তু পূর্বতক 9 ডিগ্রি পর্যন্ত তাপমান বৃদ্ধি হয়েছে। এনেপেরা বরষুণের বাবে 22-23 ডিগ্রি অবনমিত হয়েছিল তাপমাত্রা, পুনের বৃদ্ধি হবলে আরম্ভ হয়েছে গ্রীষ্ম প্রবাহ। গ্রীষ্ম প্রবাহের পুনের প্রকোপ দেখিলে পাওয়া গেছে সমগ্র রাজ্যতেই। উৎকট গরমের বাবে রাজ্যবাসী সাবধানে থাকার আহ্বান জানাইছে বতর বিজ্ঞানীয়ে। পূর্বতক এইবার যেহেতু গরম বৃদ্ধি হয়েছে, যার বাবে কেন্দ্রীয় বতর বিজ্ঞানীর তরফের পরাও সাবধানবাণী জারি করেছে দেশের বহু কেখন রাজ্যত। কিমান তাপমান বৃদ্ধি হলে মানুষের মৃত্যু হব পারে সেই কথাও জানাইছে বতর বিজ্ঞানী অর্থাৎ বিশেষজ্ঞ তরফের পরা। অত্যাধিক গরমে মানুষের শরীরত বহু পরিবর্তন আনিব পারে, এয়া বিশেষজ্ঞর তথ্য, চিকিৎসকর তথ্য। 38 ডিগ্রিতক যদি 7 ডিগ্রি গরম বৃদ্ধি পায় তেন্তে মৃত্যু হব পারে মানুষের। আর 37 ডিগ্রি সেলসিয়াস তাপমানক সামান্যতম গরম বলে চিনাক্ত করেছে বিশেষজ্ঞই, অর্থাৎ এই চিকিৎসকের তরফের পর এই কথা জানা হয়েছে। 39 ডিগ্রি সেলসিয়াসল গরম বৃদ্ধি হলে অধিক পিয়া আর ঘাম নির্গত হয়। 40 ডিগ্রি সেলসিয়াসত রক্তচাপ বৃদ্ধি হয়, হৃদকম্পন হয়, হৃদস্পন্দন বৃদ্ধি হয় আর উশাহ লওয়াত অসুবিধা হয়। 41 ডিগ্রি সেলসিয়াসত মূরর ঘূরণি হয়, দুর্বল হয়, ডিহাইড্রেশন হয়, মূরর কামড়নি অনুভব করিব পারে ব্যক্তিয়ে। 42 ডিগ্রি সেলসিয়াসত শরীরের অঙ্গ দুর্বল অনুভব করে, বিবুদ্ধিত পরিবলে ধরে ব্যক্তি। 43 ডিগ্রি সেলসিয়াসত সিরিয়াস কনফিউজন আর অচেতন হওয়ার সম্ভাবনা থাকে। আর 44 ডিগ্রি সেলসিয়াস অর্থাৎ যদি 38 ডিগ্রিতক 7 ডিগ্রি বৃদ্ধি পায় 44 ডিগ্রি হয় তেন্তে মৃত্যু হব পারে কোনো ব্যক্তির। অত্যাধিক গরম বৃদ্ধি পালে শরীরত বিভিন্ন পরিবর্তনও দেখা দিয়ে সেই কথাও জানা হয়েছে। আর অত্যাধিক গরমের ফলত সালর বরণ সলনি হয়, কিডনি বিকল হওয়ার সম্ভাবনা থাকে। আর গরম অক্সিজেনের ফলত শ্বাস প্রশ্বাসত সম্মুখীন হব পারে অসুবিধার। আর এই মুহূর্তে একটা জরুরি খবর, রাজ্যত যেহেতু নেরানেপেরা বরষুণ অব্যাহত আছিল আর বরষুণের বাবে যথেষ্ট পরিমাণে তাপমাত্রা রাজ্যত হ্রাস হয়েছিল, আর তার মাজতেই যেহেতু বরষুণ কমিছে রাজ্যত, উজনির নামনিলে পুনর্বার বরষুণের প্রভাব কমিছে আর তার পাছতেই রাজ্যত হঠাৎ তাপমাত্রা বৃদ্ধি হয়েছে পূর্বতক। পূর্বতক প্রায় 8-9 ডিগ্রি পর্যন্ত তাপমাত্রা বৃদ্ধি হয়েছে। নেরানেপেরা বরষুণের বাবে 22-23 ডিগ্রি হ্রাস হয়েছিল রাজ্যত তাপমাত্রা, অর্থাৎ নিম্নগামী হয়েছিল 22-23 ডিগ্রি পুনের বৃদ্ধি হবলে ধরেছে তাপমাত্রা। আর উৎকট গরমের বাবে রাজ্যবাসী সাবধানে থাকার আহ্বান জানাইছে বতর বিজ্ঞানী। বতর বিজ্ঞানীয়ে ইয়ার পূর্বেও সাবধানবাণী দিছিল, সময় সময়ে বতর বিজ্ঞানী এইবার গরমক লৈ সাবধানবাণী জারি করেছে। পূর্বর বর্ষর তুলনাত কিন্তু এইবার অসমৰ লগতে দেশের বিভিন্ন রাজ্যত ভয়ঙ্কর রূপত তাপমাত্রা বৃদ্ধি হয়েছে। ইজনের পাছত আনজনকৈ লোকে প্রাণ হেরুয়াইছে উৎকট গরমের বাবে। ইতিমধ্যে উত্তর প্রদেশত নির্বাচনের সময়তেই 13 জনক নির্বাচনী বিষয়া হওয়া আরক্ষীয়ে প্রাণ হেরুয়াইছে উৎকট গরম সহ্য করব নারী। দিল্লিত বহু লোকের মৃত্যু হয়েছে, দিল্লি যেহেতু এইবার 52 ডিগ্রি সেলসিয়াসলৈকে বৃদ্ধি হয়েছিল তাপমাত্রা। আর অসমতো পূর্বর তুলনায় তাপমাত্রা বৃদ্ধি হয়েছে, 40 ডিগ্রি অতিক্রম করেছে অসমের তাপমাত্রায়, 44 ডিগ্রি রাজ্য তাপমাত্রা বৃদ্ধি হয়েছে। আর 44 ডিগ্রি তাপমাত্রা বৃদ্ধি হলে বিপদ হব পারে, শরীর অসুস্থ হব পারে। 37 ডিগ্রি সেলসিয়াস তাপমাত্রা সামান্যতম গরম বলে চিনাক্ত করেছে বিশেষজ্ঞই। 38 ডিগ্রিতক যদি 7 ডিগ্রি আর গরম বৃদ্ধি পায় তেন্তে মৃত্যু হব পারে ব্যক্তির। 39 ডিগ্রি সেলসিয়াসলৈ গরম বৃদ্ধি হলে অধিক পিয়াহ অনুভব হয়, শরীরের পরা যথেষ্ট পরিমাণের ঘাম নির্গত হয়। 39 ডিগ্রিতক যদি 1 ডিগ্রি বৃদ্ধি পায় 40 ডিগ্রি হয়। 40 ডিগ্রি সেলসিয়াসত রক্তচাপের সমস্যা হয়, হৃদস্পন্দন বৃদ্ধি হয়, হৃদকম্পন, উশাহ লওয়াত অসুবিধার সৃষ্টি হয়। 41 ডিগ্রি সেলসিয়াসত মূরর ঘূরণি অনুভব করে, দুর্বল অনুভব করে, ডিহাইড্রেশন অনুভব করে ব্যক্তিয়ে, মূরর কামড়নি অনুভব হব পারে। 42 ডিগ্রি সেলসিয়াসত শরীরের অঙ্গ দুর্বল হয়, বিবুদ্ধিত পরিবলে ধরে। আর 40 ডিগ্রি সেলসিয়াসত চূড়ান্ত খেলিমেলি হয়, অর্থাৎ সিরিয়াস কনফিউজন বলে উল্লেখ করেছে বিশেষজ্ঞই, আর অচেতন হওয়ারও সম্ভাবনা থাকে ব্যক্তি। আর 43 ডিগ্রিতক যদি 1 ডিগ্রি বৃদ্ধি পায় অর্থাৎ 44 ডিগ্রি হয়, তেতিয়াহলে 44 ডিগ্রি সেলসিয়াসত কোনো ব্যক্তির গরম সহ্য করব নারী, মৃত্যু হব পারে। গরমের বাবে সালর বরণ সলনি হয়, কিডনি বিকল হওয়ারও সম্ভাবনা থাকে। গরম অক্সিজেনের ফলত শ্বাস প্রশ্বাসত যথেষ্ট অসুবিধার সম্মুখীন হয়। আর উত্তর প্রদেশত শ্বাস প্রশ্বাসত অসুবিধার সম্মুখীন হয়ে প্রায় 13 জনক লোকে প্রাণ হেরুয়াইছে, হঠাৎ অসুস্থ হয়ে পড়েছিল।
আৰু বহু ব্যক্তি কমালৈ গুচি গৈছিল আৰু পৰৱৰ্তী সময়ত তেওঁলোকক চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে আৰু নিৰ্বাচনৰ সময়তে উত্তৰ প্ৰদেশত উৎকট গৰম সহ্য কৰিব নোৱাৰি 13 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে দেখৰ সমান্তৰালভাৱে অসমতো দেখৰ বিভিন্ন ৰাজ্যৰ সমান্তৰালভাৱে অসমতো যেহেতু পূৰ্বৰ তুলনাত গৰম বৃদ্ধি পাইছে আৰু এই ৰাজ্যবাসীয়ে বাৰুকৈ অনুভৱ কৰিছে এবাৰৰ গৰম বা এবাৰৰ তাপমান বৃদ্ধি ৰাজ্যবাসীয়ে অনুভৱ কৰিছে পূৰ্বৰ বৰ্ষৰ তুলনাত এই বৰ্ষত অত্যাধিক গৰম অনুভৱ কৰিছে ৰাজ্যবাসীয়ে আৰু ৰাজ্যত 44 ডিগ্ৰীলৈকে বিগত সপ্তাহত বৃদ্ধি পাইছিল তাপমাত্ৰা কিন্তু ঘূৰ্ণীবতাহ ৰেমালৰ বাবে নেৰানেপেৰা বৰষুণ হৈছিল সমগ্ৰ উত্তৰ পূবতেই কেৱল উত্তৰ পূব বুলি নহয় পশ্চিমবংগতো নেৰানেপেৰা বৰষুণ হৈছিল আৰু নেৰানেপেৰা বৰষুণৰ বাবে যথেষ্ট তাপমাত্ৰা হ্ৰাস হৈছিল ৰাজ্যত উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাইছিল ৰাজ্যবাসীয়ে কিন্তু বৰষুণ কমাৰ লগে লগেই তাপমাত্ৰা বৃদ্ধি হৈছে আজিৰ দিনটোতে তাপমাত্ৰা পূৰ্বতকৈ প্ৰায় 9 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি হৈছে বিভিন্ন ঠাইত 32-33 ডিগ্ৰী চেলচিয়াছ আজিৰ তাপমাত্ৰা আৰু পুনৰ ৰাজ্যত বৃদ্ধি হ'বলৈ লৈছে গ্ৰীষ্মপ্ৰবাহৰ এবাৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে আৰু উৎকট গৰমৰ বাবেই ৰাজ্যবাসীক সাৱধানবাণী দিছে বতৰ বিজ্ঞানীয়ে আৰু 37 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰাক সামান্যতম গৰম বুলি বিশেষজ্ঞই চিনাক্ত কৰিছে 39 ডিগ্ৰী তাপমাত্ৰাত অধিক পিয়াহ অনুভৱ কৰে কোনো ব্যক্তিয়ে ঘাম নিৰ্গত হয় 40 ডিগ্ৰী তাপমাত্ৰাৰ ৰক্তচাপ হৃদকম্পন উশাহ লোৱাত অসুবিধা হয় যিহেতু তাপমাত্ৰা বৃদ্ধিৰ লগে লগে শৰীৰে সেই উষ্ণতা সহ্য কৰিব পৰা ক্ষমতা যদি নাথাকে তেতিয়াহ'লে যথেষ্ট সমস্যাৰ সন্মুখীন হয় দুৰ্বল হৈ পৰে মূৰ ঘূৰণি হয় আৰু বিভিন্ন সংকটৰ সন্মুখীন হ'ব পাৰে ব্যক্তি 40 ডিগ্ৰী চেলচিয়াছত ৰক্তচাপ বৃদ্ধি হয় 41 ডিগ্ৰী চেলচিয়াছত মূৰৰ ঘূৰণি অনুভৱ হয় দুৰ্বল অনুভৱ কৰে ডিহাইড্ৰেশ্যন অনুভৱ কৰে মূৰৰ কামোৰণি অনুভৱ হ'ব পাৰে 42 ডিগ্ৰী চেলচিয়াছত শৰীৰৰ অংগ দুৰ্বল অনুভৱ হ'ব পাৰে বিবুদ্ধিত পৰিবলৈ ধৰে ব্যক্তি আৰু 43 ডিগ্ৰী চেলচিয়াছত অচেতন হোৱাৰ সম্ভাৱনা থাকে 44 ডিগ্ৰী চেলচিয়াছত কোনো ব্যক্তিৰ গৰম সহ্য কৰিব নোৱাৰি মৃত্যু পৰ্যন্ত হ'ব পাৰে আৰু যাৰ বাবে বিশেষজ্ঞৰ তৰফৰ পৰা সাৱধানে থাকিবলৈ আহ্বান জনাইছে আৰু গৰমৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা বাৰে বাৰে সাৱধানবাণী জাৰি কৰিছে ইয়াৰ পূৰ্বেই কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই উৎকট গৰমৰ বাবে দিল্লী ৰাজস্থানকে ধৰি পঞ্জাব উত্তৰ প্ৰদেশত সাৱধানবাণী জাৰি কৰিছিল এলাৰ্ট জাৰি কৰিছিল দিল্লীত উৎকট গৰমৰ মাজতে খোৱাপানীৰ ভয়ংকৰ নাটনি ঘটিছে আৰু দিল্লীত এইবাৰৰ তাপমাত্ৰাই পূৰ্বৰ সকলো অভিলেখ ভংগ কৰিছে 50 ডিগ্ৰী দিল্লীত অতিক্ৰম কৰিছে এইবাৰৰ তাপমাত্ৰা আৰু দিল্লীত থাকিবলৈ যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে লোকসকলে বা দিল্লীৰ জনতাই আৰু দৈনন্দিন জীৱনত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে যাৰ বাবে দিল্লীৰ বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰিছে ইয়াৰ লগতে যিসমূহ চৰকাৰী বেচৰকাৰী কাৰ্যালয়ৰ কৰ্মচাৰী সেই কৰ্মচাৰীসকলক দুপৰীয়াৰ ভাগত 3 ঘণ্টাকৈ ছুটি দিয়াৰ ব্যৱস্থা কৰিছে বিশেষ নিৰ্দেশনা প্ৰদান কৰিছে দিল্লীৰ ৰাজ্যপালৰ তৰফৰ পৰা আৰু অসমতো গৰমৰ বাবে বিদ্যালয় পাঠদানৰ সময়সীমা সাল সলনি কৰা হৈছিল আৰু পুনৰ ৰাজ্যত যিহেতু গৰম বৃদ্ধি পাবলৈ ধৰিছে আৰু যাৰ বাবে সাৱধানবাণী জাৰি কৰিছে বতৰ বিজ্ঞানীৰ তৰফৰ পৰা উৎকট গৰমৰ বাবে বিশেষজ্ঞসকলেও সাৱধানবাণী দিছে কিয়নো পুনৰ তাপমাত্ৰা বৃদ্ধিয়ে বিপদ মাতিব পাৰে ইয়াৰ পূৰ্বে ৰাজ্যত তাপমাত্ৰা বৃদ্ধিৰ পাছতে দেখিবলৈ পোৱা গৈছিল প্ৰায় 5 জনকৈ লোকে বিগত সপ্তাহত প্ৰাণ হেৰুৱাইছিল একেদিনে গোৱালপাৰাত 3 জন লোকে প্ৰাণ হেৰুৱাইছিল আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত 2 জন লোকে প্ৰাণ হেৰুওৱাৰ খবৰ লাভ কৰা হৈছিল আৰু এইবাৰ নেৰানেপেৰা বৰষুণৰ বাবে তাপমাত্ৰা যথেষ্ট হ্ৰাস হৈছিল কিন্তু পুনৰবাৰ তাপমাত্ৰা ৰাজ্যত বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে আৰু তাপমাত্ৰা বৃদ্ধিয়ে পুনৰ বিপদ মাতিব পাৰে আৰু যাৰ বাবে সাৱধানবাণী জাৰি কৰিছে বাৰে বাৰে ইয়াৰ পূৰ্বেও বতৰ বিজ্ঞানীৰ তৰফৰ পৰা উৎকট গৰমৰ বাবে সাৱধানবাণী দিছিল আৰু হিট ৱেভ এবাৰ ভয়ংকৰ ৰূপত আহিব বুলি ইতিমধ্যেই বিজ্ঞানীসকলে জনাইছিল আৰু পুনৰ বৰষুণৰ পাছতেই ভয়ংকৰ ৰূপত হিট ৱেভ অৰ্থাৎ গ্ৰীষ্মপ্ৰবাহ দেখিবলৈ পোৱা গৈছে পুনৰ পূৰ্বতকৈ তাপমাত্ৰা ৰাজ্যত বৃদ্ধি হৈছে আৰু অসমৰ প্ৰায় প্ৰতিখন জিলাতে পূৰ্বতকৈ তাপমাত্ৰা বৃদ্ধি হৈছে নেৰানেপেৰা বৰষুণৰ বাবে তাপমাত্ৰা যথেষ্ট হ্ৰাস হৈছিল প্ৰতিখন জিলাত আৰু যিহেতু বৰষুণৰ পৰিমাণ এইবাৰ হ্ৰাস হৈছে আৰু মৌচুমীৰ বাবে বৰষুণ যদিও অব্যাহত আছিল আজিৰ দিনটোত পুৱাৰ ভাগৰে পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা খবৰ আহিছে যদিও বান পৰিস্থিতি সৃষ্টি হৈছে কিন্তু বৰ্তমান বৰষুণ যথেষ্ট কমিছে আৰু তাৰ মাজতে বৰষুণ কমাৰ লগে লগেই উৎকট গৰম বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে পূৰ্বতকৈ প্ৰায় 8-9 ডিগ্ৰী পৰ্যন্ত তাপমাত্ৰা বৃদ্ধি হৈছে আৰু যদিহে বৰষুণ কমি যায় তেতিয়াহ'লে হয়তো ৰাজ্যত আৰু ভয়ংকৰ গ্ৰীষ্মপ্ৰবাহৰ কবলত পৰিব পাৰে সমগ্ৰ ৰাজ্যবাসী আৰু ইয়াৰ পূৰ্বে বিগত সপ্তাহত যিহেতু 40 ডিগ্ৰী পাৰ কৰিছিল ৰাজ্যৰ তাপমাত্ৰাই গুৱাহাটী মহানগৰীত 41 ডিগ্ৰী পাইছিল তাপমাত্ৰা তেজপুৰৰ সৰ্বাধিক তাপমাত্ৰা 44 ডিগ্ৰী চেলচিয়াছ
পাইছিল আৰু এবাৰ পুনৰ বৰষুণ কমাৰ পাছতেই দেখিবলৈ পোৱা গৈছে তাপমাত্ৰা পুনৰ বৃদ্ধি পাবলৈ ধৰিছে আৰু যাৰ বাবে সাৱধানবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰাও আৰু বিজ্ঞানীসকলৰ তৰফৰ পৰা জাৰি কৰা হৈছে সমগ্ৰ দেশৰ জনতাক এই সাৱধানবাণী উৎকট গৰমত সাৱধানে থাকিবলৈ আহ্বান জনোৱা হৈছে চৰকাৰেও বিশেষ তৎপৰতা অৱলম্বন কৰিছে দিল্লী চৰকাৰে ইতিমধ্যে উৎকট গৰমৰ বাবে কৰ্মচাৰীসকলক বিশেষ তিনি ঘণ্টা ছুটীৰ ব্যৱস্থা কৰিছে বিদ্যালয় বন্ধ ঘোষণা কৰিছে দিল্লীত আৰু অসমতো বিদ্যালয় পাঠদান সাল সলনি কৰা হৈছে উৎকট গৰমৰ বাবে যথেষ্ট সময় আগুৱাই দিয়া হৈছে ৰাতিপুৱাৰ ভাগতেই পাঠদান আৰম্ভ কৰা হৈছে ৰাজ্যৰ প্ৰায় প্ৰতিখন বিদ্যালয়ত আৰু অত্যাধিক যদি গৰম হয় বা 44 ডিগ্ৰী চেলচিয়াছ যদি অতিক্ৰম কৰে তেতিয়াহ'লে যদি কোনো ব্যক্তিয়ে সহ্য কৰিব নোৱাৰে তেতিয়াহ'লে মৃত্যু পৰ্যন্ত হ'ব পাৰে কিয়নো দিল্লীত যিহেতু এইবাৰ দেখিবলৈ পোৱা গৈছে সকলো অভিলেখ ভংগ কৰিছে গৰমে 52 ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি হৈছে দিল্লীৰ তাপমাত্ৰা আৰু দিল্লীত উৎকট গৰমৰ বাবে বহু লোকে প্ৰাণ হেৰুৱাইছে সমগ্ৰ দেশতে প্ৰায় 25-30 জনকৈ লোকে উৎকট গৰম সহ্য কৰিব নোৱাৰি প্ৰাণ হেৰুৱাইছে আৰু আজিৰ দিনটোত শেহতীয়া খবৰ অনুসৰি উত্তৰ প্ৰদেশত উৎকট গৰমৰ বাবে একেলগে 13 জন লোকৰ মৃত্যু হৈছে নিৰ্বাচনী আজি যিহেতু অন্তিম পৰ্যায়ৰ নিৰ্বাচন আৰু নিৰ্বাচনী এজেণ্টসহ নিৰ্বাচনী কৰ্মীৰ প্ৰাণ হেৰুৱাইছে ইয়াৰ লগতে আৰক্ষীৰ লোকেও প্ৰাণ হেৰুৱাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে 40 জনকৈ আৰক্ষী হঠাৎ অসুস্থ হৈ পৰিছে তেওঁলোকক চিকিৎসালয়লৈ ভৰ্তি কৰাৰ পাছতে চিকিৎসকে জনাইছে 5 আৰক্ষীৰ অৱস্থা সংকটজনক বুলি